আইদেউৰ বুলনিৰ সমূহ শ্ৰোতালৈ প্ৰীতি আৰু সম্ভাষণ জনাই মই শিখা মহন্তই আজিৰ বুলনি মুকলি কৰিছোঁ আইদেউসকল আজি বুলনিৰ লগ পাওঁ অহ শিতানত আপোনালোকৰ লগত পৰিচয় কৰাই দিবলৈ লৈছোঁ এগৰাকী অভিনেতা প্ৰযোজক পৰিচালক ঘোষক বাতৰি পঢ়োতা এটা সময়ত তেখেতে অধ্যাপনাও কৰিছিল লগতে তেখেতে ৰাজনীতিটো কিছু কাম কৰি আহিছে তেখেত হৈছে শ্ৰীমতী ববিতা শৰ্মা আপোনাক আমাৰ ষ্টুডিঅ'লৈ আদৰণি জনাইছোঁ ধন্যবাদ ইতিমধ্যে আপোনাৰ বহুতকেইটা পৰিচয় শ্ৰোতাৰ আগত দিছোঁ জানিব খুজিছোঁ আপোনাৰ কোনটো পৰিচয় বেছি ভাল লাগে মই নিজে যেতিয়া সৰুতে আগবাঢ়িছিলোঁ বা পঢ়িছিলোঁ মই ভবা নাছিলোঁ যে মোৰ এনেকুৱা ধৰণৰকে বহু চৰিত মানে পৰিচয় থাকিব বুলি যিহেতু আপুনি কৈছে মই প্ৰথমতে নিজকে এগৰাকী সাংস্কৃতিক কৰ্মী বুলি ক'বলৈ ভাল পাওঁ হয় কাৰণ সংস্কৃতি যিটো পৰিৱেশত মই ডাঙৰ হৈছোঁ সেইটোৱে মোৰ বেছিকৈ আপোন হয় বুলি মই কওঁ কিন্তু তাৰ লগতে ৰাজনৈতিক ক্ষেত্ৰতো মোৰ ঘৰুৱা এটা পৰিৱেশ আছিল মাৰ পৰিয়ালত মাৰ ককায়েক ললিত কুমাৰ দলে তেখেত লখিমপুৰৰ এম পি আছিলে মোৰ মা নিজেও কংগ্ৰেছ পাৰ্টিত বহুত পুৰণি কালৰ পৰাই আছিল তেখেত ভাইচ প্ৰেছিডেণ্ট মহিলা কংগ্ৰেছৰ আছিল গতিকে মাৰ লগত মই মিটিঙত সদায় যাওঁ আগতে ইন্দিৰা গান্ধীক দেখা পাওঁ সেই তেনেকুৱা ধৰণৰ পৰিৱেশবোৰ আছিলে গতিকে সেইকাৰণে চাগে মই আকৰ্ষিত হ'লোঁ এতিয়া অকণমান শৈশৱৰ ঘৰখনৰ কথা মোৰ মা শশীপ্ৰভা দলে মিচিং সম্প্ৰদায়ৰ মোৰ দেউতা নৰেণ শৰ্মা তেখেত নগাঁৱৰ গতিকে মায়ে কাম কৰিছিলে এ এইচ টি চি অফিচত কেপিটেল আছিল আৰু তেতিয়া মই তাতে মাৰ লগত আছিলোঁ আৰু কিন্তু যেতিয়া শ্বিলঙৰ পৰা আলোয়ে আহিছিলে তেতিয়া মই বহুত সৰু শ্বিলঙত গুৱাহাটীলৈ যেতিয়া ৰাজধানী আহি গল নাইণ্টিন তেতিয়া আমি সকলো ইয়ালৈকে আগ গুচি পিছতে ইয়াতে মই সেন্ট মেৰিজত পঢ়িলোঁ পঢ়ি পেলাই মেট্ৰিক তাৰপৰা দি মই কটন কলেজত পি ইউ পড়িল আমাৰ দিনত পি ইউ আসে প্রি ইউনিভার্সিটি আসি তারপরে তিন বছরের গ্রেজুয় গ্রেজুয়েশন করে হিস্ট্রীত গ্রেজুয়েশন করল আর এম এও মই গুৱাহাটী ইউনিভার্সিটিত কৰিলোঁ এম এ কৰাৰ সময়খিনিতে মোৰ বিয়া হল হয় তাৰ আগতে মই ক'ব লাগিব যে মই যেতিয়া শিশুকালতে মোৰ এগৰাকী বান্ধৱী আছিল সংগীতা শইকীয়া ডক্তৰ ভৱেন শইকীয়াৰ ছোৱালী হয় তেখেতৰ ঘৰত মই যেতিয়া তাইৰ লগত খেলিবলৈ যাওঁ আমি একেলগে তাইৰ ঘৰত থাকিব যাওঁ আমাৰ তেওঁ মোৰ বহুত ফটো তুলিছিল ব্লেক এণ্ড হোৱাইট ফটো মই ক'ব নোৱাৰাকৈ দে মই গম নাপাওঁ পিছত তেওঁ মোৰ মা দেউতাক মাতিলে চিনেমা এখন কৰিব খুজিছিলে অনিৰ্বাণ হয় সেইটো সময় নাইন ছেভেণ্টি এইট মান আছিলে সদায় কিন্তু ৰিলিজ হওঁতে দুবছৰমান পিছত ৰিলিজ হৈছে এতিয়া মই কৰিলোঁ মই খুব নাৰ্ভাছ আছিলোঁ যদিও স্কুলত নাটক কৰিছিলোঁ কিন্তু চিনেমাৰ আগত ইমানবোৰ মানুহে চাই থাকে তাৰপিছত খুব ৰিপিট শ্বৰ্ট কৰিবলগা হয় মই এটা ডাইলগ কওঁতে মানে মোৰ বহুত সময় লাগিছে মানুহে চাই আছে যে কিন্তু লাহে লাহে সেইবোৰ নাইকিয়া হ'ল আৰু

আৰু সেইটো সময়ত মোৰ মানে হ'ব লগা স্বামী মোৰ লগত তেওঁৰ ভাল সম্পৰ্ক আছিলে সেইটো সময়ত তেওঁ ফাৰ্ষ্ট চিৰিয়েল প্ৰডিউচাৰ আছিলে স্পনচাৰ্ড চিৰিয়েলৰ প্ৰডিউচাৰ তেওঁ আৰম্ভ কৰিছে জীৱনৰ বাটত তাৰ আগতে কিন্তু মই যিহেতু মোৰ অকণমান কলা সংস্কৃতিৰ প্ৰতি আগ্ৰহ আছিলে মই তাত দূৰদৰ্শনত গৈছিলোঁ গৈ পেলাই তাত নৰেণ চক্ৰৱৰ্তী ডাইৰেক্টৰ আছিল বোধকৰ সেই সময়ত তেখেতে তেখেতক গৈ মই কৈছিলোঁ যে মই বিহাইণ্ড দ্য কেমেৰা কাম কৰিব খুজিছোঁ মই তেতিয়া ইন ফ্ৰণ্ট অফ কেমেৰা কাম কৰিব খোজা নাছিলোঁ মই জানিব খুজিছিলোঁ কেনেকৈ কি কৰে ডাইৰেকশ্যন কেনেকৈ হয় সেইটোত মোৰ খুব ইণ্টাৰেষ্ট আছিল তেতিয়া তেওঁ কৈছে তুমি কিয় বিহাইণ্ড দ্য কেমেৰা কৰিব খুজা তুমি ইনফ্ৰণ্ট অফ কেমেৰা কৰা আমাক মানে এংকাৰ লাগে নিউজ ৰিডাৰ লাগে এমপ্লয়মেণ্ট নিউজ চলি আছিল তেতিয়া তেতিয়া প্ৰডিউচাৰ আছিল ৰূপেন বৰা তেখেতসকলৰ লগত মোক লগ লগাই দিলে আৰু মই তেতিয়া প্ৰথম দূৰদৰ্শন নিয়োগ বাতৰি বহুত দিন পঢ়িলোঁ আৰু সেই সময়তেময়ৰ লগত যিহেতু মোৰ এটা ভাল সম্পৰ্ক আছিলে জীৱনৰ বাটতো এটা এপিছডত মই এক্টিং কৰিছিলোঁ তেনেকৈ মই টেলিভিশ্যনতো এক্টিং কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু তেতিয়া টেলিভিশ্যন বেছ মানে ভালকৈ পপুলাৰ আছিলে দূৰদৰ্শনত খুবেই চলিছিলে এইটি নাইনত বি এ পাছ কৰি নাইনটিত এম এ জইন কৰিলোঁ এম এ করার ফার্স্ট পার্ট ওৱান দিয়াৰ পিছতে মোৰ বিয়া হল নাইণ্টি ওৱানত বিয়া হল তাৰপিছতে নাইণ্টি টুত মই পার্ট টু এটা পালোঁ পালো তেতিয়া পান্ডু কলেজত নাইনটি থ্ৰীত পাস কৰিয়ে চাকৰি পালো মানে মই আছিলোঁ ষ্টুডেণ্ট কিন্তু পাস চাকৰি এটা পাই গলো মইতো অলপ আগত ভাবিছিল মই ষ্টুডেণ্ট আছিলোঁ মই এতিয়া আকৌ টিচার হব লাগিব কিন্তু মোৰ কোনো ট্রেনিং নাই দেখুন কিন্তু ভাগ্যক্রমে ট্ৰেইনিং দিছিল তে অয়েণ্টেশ্যন ক'ৰ্ছ সেইটোত মই জইন কৰিলোঁ তেতিয়াৰ পৰা আমি আমি চাগে ফাৰ্ষ্ট বেচ আছিলোঁ অৰিয়েণ্টেশ্যন ক'ৰ্চ কৰা তাৰপিছত ৰিফ্ৰেছৰ কোৰ্চ সেইবোৰ আৰম্ভ হ'ল গতিকে সেই তেনেকুৱা ধৰণৰকে মোৰ কলেজৰ ফালৰ পৰা কৰিলোঁ কিন্তু ইতিমধ্যে মই যিহেতু মোৰ হাজবেণ্ড তেতিয়া চিন্ময় শৰ্মা তেখেতে প্ৰডিউচাৰ হিচাপে নিজে এষ্টাব্লিছ হৈছিলে তেখেতে কিছুমান প্ৰগ্ৰেমো কৰিব আৰম্ভ কৰিলে প্ৰডিউচাৰ হিচাপে এটা প্ৰগ্ৰেম আছিল যিটো গীতিমালিকা গীতিমালিকাটো মই তেতিয়া এংকৰ কৰিছিলোঁ আৰু সেইটো সময়ত মানস অধিকাৰী তেখেতো ঢুকালে খুব ভাল ডাইৰেক্টৰ এডিটৰ আছিল তেখেতে সেইটো ডাইৰেকশ্যন দিছিল আৰু এডিটিং কৰিছিল মানসৰ লগতে আমি যিমানবোৰ গায়ক গায়িকা আছিলে প্ৰসিদ্ধ অসমৰ গায়ক গায়িকা তেখেতসকলৰ এলবাম ছং আমি কৰিছিলোঁ প্ৰথম এলবাম ছং চাগে তেতিয়া আমিয়েই কৰিছিলোঁ মানে মানচেই কৰিছিলে আৰু সেই তেনেকেই আমি সেই এলবাম ছংবিলাক আমি দেখুৱাওঁ আৰু তেখেতসকলৰ মই ইণ্টাৰভিউ লৈছিলোঁ খুব পপুলাৰ খুব জনপ্ৰিয় হৈছিলে আৰু আমি লাষ্টৰ এপিচডটো আমি এৱাৰ্ড দিছিলোঁ জন জনসাধাৰণৰ পৰা আমি চিঠি লৈ পেলাই বেষ্ট চং বেষ্ট চিংগাৰ তেনেকৈ আমি ডাঙৰ এটা প্ৰগ্ৰেমো কৰিছিলোঁ গীতিমালিকা কৰি থাকোঁতে যিটো আমাৰ ফিফটি এপিচড আছিলে সেইখিনি সময়তে আমালৈ এটা প্ৰস্তাৱ আহিলে ভূপেন দা ইংলেণ্ডলৈ যাব ইংলেণ্ডত আগত মোৰ হাজবেণ্ড চিন্ময়ৰ মামাক থাকে তেখেত ডক্তৰ ডক্তৰ নিপেন বৰকটুকী তেখেতে তেতিয়া ক'লে যে আমি আছাম মেডিকেল কলেজ ডিব্ৰুগড়ত যিসকল ডক্তৰ পঢ়িছিলে তেখেতসকলে এটা প্ৰগ্ৰেম কৰিব ইংলেণ্ডত আৰু তাত ভূপেনদাক মাতিব আৰু সেই প্ৰগ্ৰেমটো আমি দেখুৱাব পাৰিম নেকি গীতিমালিকাত প্ৰথম আমাৰ মানে বিদেশত শ্বুটিং কৰা অভিজ্ঞতাটো তেতিয়া হ'ল আৰম্ভ হ'ল আৰম্ভ হ'ল আৰু ভূপেনদাৰ লগত আমি শ্বুটিং কৰিলোঁ দুটা এপিছ'ড আমাৰ হ'ল ফিফটি এপিছ'ড আমাৰ মানে গ'ল্ডেন এপিচ'ডটো আমি সেইটো দূৰদৰ্শন দেখালো আৰু মানুহে মানুহৰ বাবে গানটো এতিয়া ইউটিউবত আপোনালোকে দেখি থাকিব সেইটো শ্বুটিং কৰিছিলে আৰু মই টেপ্ৰেগটোৰ ওচৰত তেখেতৰ শ্বুটিং কৰিছিলো তেতিয়া সৰু সৰু কেমেৰা নিজেই চব কৰিছিলো আৰু সেইটো সময়ত সেইটো কৰোতে যিহেতু ভূপেন দাৰ গানটো বাজিল বিদেশৰ এটা শ্বুটিং হ'ল তেতিয়া আমাক আৰু এটা প্ৰস্তাৱ আহিলে কেনেডাৰ পৰা ডক্তৰ গকুল শৰ্মা তেখেতে প্ৰেছিডেণ্ট আছিল আছাম এছ'চিয়েচনৰ তেখেতে ক'লে যে তোমালোকৰ এই প্ৰ'গ্ৰেমটো আমি দেখিলোঁ আৰু তেখেতে ক'লে যে তোমালোকে যিহেতু এটা এক্সপেৰিয়েঞ্চ হ'ল আমাৰ আছাম কনভেনশ্যন কিবা কৰি দেখাব পাৰিবা নেকি তেতিয়া চিন্ময়ৰ এটা কনচেপ্ট আহিল যে আমি কিয় এনেকুৱা ধৰণৰ এটা বিদেশত আপোন মানুহৰ নিচিনা এটা তেওঁই নামটো দিলে দি পেলাই আমি তেওঁলোকৰ ইণ্টাৰভিউ লওঁ যিবোৰ মানুহ তাত আছে তেতিয়া মই কৈছিলোঁ যে আমি কিন্তু এনেকৈ টেবুলত বহি এনেকৈ ইণ্টাৰভিউ নকৰোঁ আমি এটা ট্ৰেভেলগৰ নিচিনা কৰোঁ যাতে আমি য'তেই কৰোঁ অঁ তেওঁলোকৰ লগত আমি ৰাস্তাত হওক কিটচেনত হওক চবতে গৈ পেলাই সকলো ঠাইতে আমি ইণ্টাৰভিউটো মানে অলপ ইনফৰ্মেলি কৰোঁ আমি সেই মনোভাৱেদি আৰম্ভ কৰিলোঁ বিদেশত আপোন মানুহ দুহেজাৰ এক চনত আৰু তেতিয়া দূৰদৰ্শনক আমি প্ৰপ'জেলটো দিলোঁ তেখেতসকলে ক'লে পাইলট এপিছত জমা দিবলৈ গতিকে আমি পাইলট এপিছত জমা দিলোঁ তেখেতসকলে এপ্ৰুভ কৰিলে এই শীৰ্ষ গীতটোৱে সঁচাকৈ মানুহৰ মানুহৰ মন চুই গৈছিলে এই গীতটিৰ কথা আছিলে জিমনি চৌদ জিমনি বাইদেৱে লিখিছিল জিমনি বাইদেৱে স্ক্ৰিপ্টিঙো কৰিছিল আমি যেতিয়া শ্বুটিং কৰিব যাওঁ তেতিয়া আমি এটা অ'পেন মাইণ্ডলৈ শ্বুটিং কৰোঁ কোনো স্ক্ৰিপ্ট নাথাকে তাত মই ইণ্টাৰভিউখিনি কৰোঁ কৰি পেলাই ঘূৰি আহি মই ষ্টুডিঅ'ত সেইখিনি গোটেই আকৌ আমাৰ লগ বুকত লিখি যাওঁ কোনে কি ক'লে কোন ঠাইলৈ গ'লোঁ সেই ঠাইৰ বিষয়ে অকণমান মই উলিয়াই দিলোঁ তাৰপিছত মই জিমনি বাইদেউক চিডি এখন বনাই পেলাই দিওঁ যিমানি বাইদেউ সেই চিডি চে তাৰপিছত এটা ডাঙৰ ভাল লগা কথা এটা আছিলে যে আমি যেতিয়া নৰৱে গৈছিলোঁ নৰৱে যাওঁতে তাত আমি ডেনমাৰ্ক হৈ পেলাই যাব লাগে আৰু আমাৰ আমি গৈছিলোঁ এখন ট্ৰেইনত ট্ৰেইনখনে কিন্তু এখন এটা সাগৰ নৰ্থ চি পাৰ হ'ব লাগে কিন্তু নৰ্থ চি ট্ৰেইনখনতো পাৰ হ'ব নোৱাৰে তাত ট্ৰেইনৰ ৰাস্তা নাই গতিকে ট্ৰেইনখন ডাঙৰ জাহাজ এটাত সোমোৱাই দিলে আমি জাহাজত তাৰপাছতে আমাক এনাউন্স কৰি দিয়ে আমাক কয় আপোনালোকে এতিয়া জাহাজৰ ওপৰত গৈ পেলাই চাব পাৰে আৰু আমি তেনেকৈ ওলাই পেলাই সাধাৰণতে বাছ আমি দেখিছোঁ বাছখন সোমাই দিয়ে বা নাৱত বাছ এখন যায় ডাঙৰ নাৱত গাড়ী এখন যায় কিন্তু ট্ৰেইন সোমাই দিয়া প্ৰথমবাৰ দেখিলোঁ তাৰপিছত আমি ওপৰলৈ গৈ পেলাই চালোঁ মেলিলোঁ আকৌ যেতিয়া সময় হ'ল আমি ট্ৰেইনত বহিলোঁ আৰু ট্ৰেইনখন মানে ট্ৰেইনৰ লাইন ট্ৰেকটো ট্ৰেকটো তাত মিলি আছে আৰু ট্ৰেক তেনেকে ওলাই গৈছে আৰু জাহাজৰ পৰা সেইটো এটা ভাল অভিজ্ঞতা হৈছিলে সেইটো আমি দেখুৱাইছো আমাৰ এপিচত আৰু আচলতে কৰো বুলি কলে কি কৰিব নোৱাৰি কি কৰিব নোৱাৰে কিতো মানুহ হয় নহয় অ সেইটো এটা কথা কলেজৰ যিহেতু মই চিৰিয়েলখনো আৰম্ভ কৰিলো দুহেজাৰ এক চনত মোৰ অকণমান অসুবিধা হৈছিলে শ্বুটিঙত যাবলৈ কাৰণে সদায় মই ছুটীলৈ থাকিবলৈ মোৰো দিগদাৰ লাগে যে মই কিয়নো চামাৰ ভেকেশ্যনত মই লওঁ কিন্তু তাতকৈ যদি বেছি কেতিয়াবা ল'ব লগা হয় মই তেতিয়া ভাবিলো যে মই যিহেতু এইটো লাইনতে মোৰ বেছি আগ্ৰহ আছে আৰু ক্ষতি কৰাও হয় যিহেতু মই ভাবিলোঁ যে মই চাকৰিটো এৰিয়ে দিওঁ আৰু বহুতে কৈছিলে লিএন লৈ পেলাই চুটি লৈ পেলাই অলপমান কৰিব পাৰি কিন্তু মই ভাবিলোঁ যে মই যিহেতু মোৰ তাত ইমান ইণ্টাৰেষ্টেই নাই বেলেগ এগৰাকী যাৰ ইণ্টাৰেষ্ট আছে তেখেতে চাকৰিটো কৰক মই সেইকাৰণে ৰিজাইন দিলোঁ ৰিজাইন দি ফুল ফৰ্মত আৰু মই কামত লাগি গ'লোঁ আৰু ইতিমধ্যে মই ৰিচাৰ্ছৰ কামো আৰম্ভ কৰিছিলোঁ মই কৰিছিলোঁ মাছ কমিউনিকেশ্যন ফিল্ম ষ্টাডিজ ডিপাৰ্টমেণ্ট যাদৱপুৰ ইউনিভাৰ্চ প্ৰফেচাৰ মিহিৰ ভট্টাচাৰ্যৰ আণ্ডাৰত ছুপাৰভিশ্যনত সেইখন সেইটো সেইটো ফাৰ্ষ্ট তেওঁই আৰম্ভ কৰিছিল ফাউণ্ডাৰ আছিলে তেওঁ ফিল্ম ষ্টাডিজ ডিপাৰ্টমেণ্টৰ আৰম্ভ কৰিছিলোঁ কিন্তু সেই মোৰ বিদেশত আপোন মানুহৰ কাৰণে মই সময় দিব নোৱাৰিলোঁ শেষত মই টুৱেণ্টি টুৱেলভত কিতাপ এখন উলিয়ালোঁ মোৰ যিখিনি ৰিচাৰ্ছৰ কাম আছিলে আৰু ৰিচাৰ্চৰ কামটো মোৰ কলা সংস্কৃতিৰ লগতে জড়িত হিষ্ট্ৰি অব এছিমিছ চিনেমা যদিও মানে আপোনাৰ গৱেষণা সম্পূৰ্ণ নহ'ল কিন্তু যিখিনি কৰিছিলে তাৰ ওপৰত ভিত্তি কৰি আপুনি কিতাপখন লিখি উলিয়া জ্যোতিপ্ৰসাদ জয়মতী আৰু দ্য এছিমিজ কালচাৰ এতিয়া বজাৰত উপলব্ধ হয় নেকি হয় হয় আছে পোৱা যায় জানি ভাল লাগিলে কাৰণ আগ্ৰহী ছাত্ৰ ছাত্ৰী নিশ্চয় থাকিব অলপ দিনৰ আগতে আপুনি জ্ঞানদা কাকতি বাইদেউৰ ওপৰত এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি আপুনি পুৰস্কৃত হৈছে এই বিষয়ে কওকচোন হয় মোৰ কিতাপখন যেতিয়া কৰিছিলোঁ তেতিয়া কেইটামান ইণ্টাৰভিউ আছিল তাত এটা আছিল জ্ঞানাদা কাকতি বাইদেউৰ নিপন দা নিপন গোস্বামী আৰু এটা আছিলে গৌতম বৰা ইণ্টাৰভিউ যেতিয়া কৰিছিলোঁ মই জ্ঞানাদা বাইদেউৰ তেতিয়া তেওঁৰ লগত মোৰ এটা সম্পৰ্ক হৈ গৈছিলে আৰু ফিল্ম ফাইনেন্স ডেভলপমেণ্ট কৰ্পৰেশ্যনৰ মই চেয়াৰমেন আছিলোঁ দহ বছৰ তেতিয়া দুহেজাৰ পাঁচৰ পৰা দুহেজাৰ ষোল্ললৈকে সেই সময়তো জ্ঞানাদা বাইদেউক আমি গোৱালৈ লৈ গৈছিলোঁ ছেভেণ্টি ফাইভ ইয়াৰ্ছ অফ এছ এম এছ চিনেমা চেলিব্ৰেট কৰিবলৈ আমাক ইফ্ফিৰ পৰা মাতিছিলে গভমেণ্ট অৱ ইণ্ডিয়া তেতিয়া আমি জ্ঞানদা বাইদেউক তালৈ আৰু বিদ্যাৰ বাইদেউক লৈ গৈছিলোঁ তেতিয়া মই ভাবিলোঁ মাজে মাজে তেওঁলোকৰ মই কণ্টেক্ট থাকে আৰু মই শ্বিলঙলৈ গ'লে তেওঁক ভিজিট কৰোঁ এদিন জিমনী বাইদেউৰ ময়ো গ'লোঁ কিতাপখন দিবলৈ কিতাপখনত তেওঁৰ ইণ্টাৰভিউটো আছে তেতিয়া মই উপলব্ধি কৰিলোঁ যে তেওঁৰ বিষয়ে দেখোন কোনেও ভালকৈ তেনেকৈ ডকুমেণ্ট্ৰি কৰাই নাই তেওঁক সুধিছিলোঁ তেওঁ কৈছে নাই কৰা নাই তেতিয়া ভাবিলোঁ যে আমিয়ে কৰি থওঁ কাৰণ তেওঁৰ বহুত সমল আছে তেওঁ এগৰাকী প্ৰসিদ্ধ অভিনেত্ৰী আছিল আৰু তাক চিনেমা অঁ প্ৰথম ঘোষিকা আছিল নাইনটিন ফৰ্টিজতে তেখেতে চিনেমা কৰিছিল গতিকে কিমান পুৰণি তেওঁ আমাৰ মাজত আছে এতিয়াও আৰু সেইকাৰণে ভাবিলোঁ তেখেতৰ বিষয়ে অকণমান আমি ইণ্টাৰভিউটো কৰি থওঁ ইউজুৱেলি কি হয় কমেণ্ট্ৰি দিয়া হয় আগতেও মই অকণমান কমেণ্ট্ৰিতকৈ তেওঁলোকে নিজে কথাখিনি ক'লে বেছি ভাল পাওঁ মই আগতে তেনেকেই দূৰদৰ্শনৰ কাৰণেও মামণি ৰচম গোস্বামী বাইদেউৰ ওপৰতো এটা তথ্য চিত্ৰ কৰিছিলোঁ আৰু গৌৰীমা হাজৰিকা বাইদেউৰ ওপৰতো তাতো তেওঁলোকে ফাৰ্ষ্ট পাৰ্চন একাউণ্ট দিছিলে কোনো কমেণ্ট্ৰি নাছিল তথ্য চিত্ৰ টু থাউজেণ্ড ফ'ৰতে কৰা কৰা কমেণ্ট্ৰি নাছিল ইয়াতো মই তেনেকৈ ভাবিছিলোঁ যে তেখেতে কৈ যাব আৰু দেখুৱাই যাম আৰু মাজে মাজে তেওঁৰ চিনেমাখিনি দেখুৱাই যাম লগতে তেওঁৰ লগত এক্টিং কৰা তেওঁৰ পূবেৰোণ চিনেমাখন খুব পপুলাৰ হৈছিলে তাত জোন বুলি এটা কেৰেক্টাৰ আছিলে তেওঁৰ ল'ৰা জোন বুলি ল'ৰা তেওঁৰ কে মানে পুত্ৰ আছিলে জোন নাম আছিলে আৰু সেইটো সেই কেৰেক্টৰ যিজন ল'ৰা এতিয়া ডাঙৰ হৈ গ'ল অতনু বৰুৱা তেখেতকো মই পালোঁ তেখেতৰ লগত বহাই পেলাই কথোপকথন এটা কৰালোঁ ঠিক তেনেকৈ তেওঁৰ লগত আকৌ ছোৱালী এজনী আছিলে যি তেওঁৰ মানে ল'ৰা হৈছিলে সেইটো সময়ত ৰোমা শৰ্মা বুলি তেখেতকো পাই গ'লো তেখেত মুম্বেইত আছিলে কিন্তু সেইটো সময়ত গুৱাহাটীত আছিল মোৰে ভাগ্য ভাল তেখেতৰ লগতো মই বহাই পেলাই কথা পতোৱালোঁ আৰু তেনেকৈ প্ৰাঞ্জল শইকীয়া বিদ্যুৎ চক্ৰৱৰ্তী ৰাগ বিৰাগত প্ৰাঞ্জল দা আৰু জ্ঞানদা বাইদেউ এক্টিং কৰিছিল গতিকে তেওঁলোকৰো এটা কথোপকথন আছে তেনেকৈ আমি চল্লিছ মিনিটৰ এখন ডকুমেণ্টেৰী কৰিলোঁ অলপতে আমি দেখুৱালোঁ আৰু বহু ফেষ্টিভেলতো আমন্ত্ৰণ হৈছে আৰু জয়পুৰ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত বেষ্ট জুৰি মেনচন এৱাৰ্ড পাইছে তেনেকে আৰু কেইটামানত পাইছে বিদেশৰ কিছুমান ফেষ্টিভেলতো স্পেচিয়েল জুৰি মেনচন পাইছে বাইদেউৰ অভিনয়ৰ আপোনাৰ কোনটো দিশে মন চুই যায় তেখেত পুবেৰুণত কিছুমান এনেকুৱা ধৰণৰ চিন আছে খুব জীৱন্ত প্ৰাণবন্ত মানে একেবাৰে তেখেতে সেই সময়তে তেওঁ যে ইমান ধুনীয়া এক্টিং কৰিছিলে কোনো এটা ট্ৰেইনিং নাই তেওঁ আজিকালিতো বহুতে বেলেগ চিনেমা চাই মেলি হ'লেও এটা নিজকে গঢ়ি ল'ব পাৰে সেই সময়ত তেওঁলোকে সেইটো পোৱা নাছিল আৰু তেখেতৰ আটাইতকৈ ডাঙৰ কথা আছিল তেখেতে বিয়াৰ পিছত এক্টিং কৰিছে সেইটো কাৰণে আৰু ইম্পৰ্টেণ্ট কাৰণ আমাৰ ছ'চাইটিত দেখিছোঁ যে আইদন্তিকৰ কি অৱস্থা হ'ল তেখেতে এক্টিং কৰাৰ কাৰণে তেখেতক এঘৰীয়া কৰা হৈছিল বিয়াতো বাদেই গতিকে সেনেকুৱা এটা পৰিৱেশত নাইণ্টিন ফৰ্টিজত তেখেতে বিয়া হোৱাৰ পিছত এক্টিং কৰিবলৈ আৰম্ভ কৰিছে আৰু এগৰাকী বোৱাৰী হৈ পেলাইও গতিকে সেইটো এটা ডাঙৰ ষ্টেপ আছিল বুলি মই ভাবোঁ হয় আপুনি উল্লেখ কৰিছিলে আপুনি দহ বছৰ দিন ধৰি অসম চলচ্চিত্ৰ আৰু বিত্ত উন্নয়ন নিগমৰ অধ্যক্ষ হৈ আছিলে সেইখিনি সময়ত এটা আপুনি মিউজিয়াম কৰিছিলে হয় এতিয়া কি অৱস্থাত আছে মই যেতিয়া মোক এই তৰুণ গগৈ ডাঙৰীয়া তেখেত যেতিয়া চিফ মিনিষ্টাৰ আছিলে মোক এইটো দায়িত্ব দিছিল চেয়াৰপাৰ্চন হিচাপে তেতিয়া মানুহে সকলোৱে কিন্তু অকল জ্যোতিষ চিত্তবৰ কথাহে জানিছিল অসম চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগম বুলি কিবা এটা আছিল বুলি ইমান ভালকৈ নাজানিছিল কাৰণ কি হৈছিলে কেতিয়াবা জ্যোতিষ চিত্তব যিগৰাকী চেয়াৰমেন সেইগৰাকী ফিল্ম ফাইনেন্সৰো চেয়াৰমেন হৈ থাকে মাজতে দুটা ভাগ হৈছিলে কিন্তু তেওঁলোকে মই যেতিয়া জইন কৰিলোঁ মোক যেতিয়া ষ্টাফ খিনি স্টাফও বেছি নাছিলে দহ গৰাকী স্টাফ তেখেতসকলে আহি পেলাই কৈছিল যে আমার এটা অফিচ নাই আমি জ্যোতিষিত বনৰে এটা ৰুম এটা বহিব লাগে আৰু চেয়াৰপাৰ্চনৰ ৰুম ওপৰত তেওঁলোকৰ ৰুম খুব দূৰত মানে বৰষুণ দিলেও তেওঁলোকে আহিব নোৱাৰে এনেকুৱা ধৰণৰ অৱস্থা আমাক যেনে তেনে এটা অফিচ আপুনি কৰাই দিয়ক তেতিয়া কমিশ্যনাৰো আছিলে মৃণাল বৰুৱা তেখেতৰ লগতো মই কথা পাতিলোঁ আৰু আমি ভাবিলোঁ যে আমি এখন এপ্লিকেশ্যন দিওঁ চিফ মিনিষ্টাৰলৈ মাতি বিচাৰি তেতিয়া আমাক তৰুণ গগৈ ডাঙৰীয়া মাটি এডোখৰ দিবলৈ ডি চিক কৈ দিলে আৰু তেতিয়া ডি চি আছিল সমীৰ সিনহা তেখেতেও খুব ভালকৈ আমাক মানে সহযোগ কৰিলে আৰু তেতিয়া কলাক্ষেত্ৰৰ ওচৰত সেই গোটেইখিনি এৰিয়া সাংস্কৃতিক দিশতে মানে মাটিবোৰ দিয়া হৈছিলে শিল্পগ্ৰাম মিউজিক কলেজ তেনেকৈ বহুত আছিল ত' যে তাতেই ভাল হ'ব বুলি ক'লে তাৰপিছতে আমি তাতে মাটি এডোখৰ পালোঁ দুই বিঘা মাটি মাটিটো পাওঁতে কিন্তু সেইটোতো বনাবও লাগিব তেতিয়া আকৌ নেশ্যনেল গভমেণ্টৰ চেণ্টাৰত মাল্টিপাৰপাজ কালচাৰেল কমপ্লেক্স বুলি কিছুমান প্ৰজেক্ট আছিল হয় সেইটো আমি দিলোঁ তেতিয়া কমিশ্যনাৰে ক'লে আপোনালোকে তেনেকৈ দি দিয়ক আমি দিলোঁ মাল্টিপাৰপজ কালচাৰেল কমপ্লেক্স য'ত এটা হল থাকিব এটা মিউজিয়াম থাকিব এটা আৰ্কাইভ আমাৰ আৰ্কাইভ নাছিলে তেতিয়ালৈকে দিলে আমি দিলোঁ আৰু তাতো আমাৰ অসমৰ এজন অফিচাৰ আছিলে মিষ্টাৰ ৰিঞ্জা বুলি তেখেতক লগ পালোঁ ছেক্ৰেটেৰী আছিল গৈ পেলাই মই নিজে লগ ধৰিছোঁ মোৰ লগত নাজৰিন আহমেদ তাতে এম ডি আছিলে তেখেতো মোৰ লগত দহ বছৰ তাতে মই মানে কৈছিলোঁ তুমি থাকিয়ে ল'ব লাগিব কাৰণ এটা প্ৰতিষ্ঠান গঢ়ি তুলিবলৈ কাৰণে তাত যিসকল মানুহ থাকে যদি সদায় চেইঞ্জ হৈ থাকে তেতিয়া অসুবিধা হয় সুবিধা হয় গতিকে প্ৰতিষ্ঠান এটা গঢ়ি তুলিবৰ কাৰণে অলপ দিন লাগেই আমি গৈ পেলাই তেনেকৈ কাম কৰিলোঁ আৰু আমি ফেষ্টিভেলছ বহুত কৰিছিলোঁ আৰু প্ৰথম আৰ্কাইভটো যেতিয়া হ'ল পুনে ফিল্ম ইনষ্টিটিউট আৰ্কাইভ যিটো আছে তাৰ অ' পি নায়ৰ বুলি তেখেত খুব এষ্টাব্লিছ আৰু মানুহ তেখেত ঢুকালে তেখেতে আৰ্কাইভৰ মানে সকলো গুৰি ধৰোঁ তাৰ পুনে আৰ্কাইভৰ তেখেতক আমি এজ এ এডভাইজাৰ ৰাখিলোঁ সিহঁতৰ মতেই আমি আৰ্টকাইভটো কৰিলোঁ আৰু আজি সেই আৰ্টাইভটো চলি আছে আৰ্টকাইভত সকলো চিনেমাবিলাক আছে যিমান এতিয়া আগত ৰীলবিলাক থাকে ৰীলবিলাকতো বেয়া হৈ যায় মানুহৰ ঘৰত থাকিলে হয় নে নহয় তাত মানে এটা ষ্টেট অফ আৰ্ট এটা পৰিৱেশ লাগিব তাতহে ৰাখিব পাৰিব গতিকে সেইটো আমাৰ কৰা হ'ল আৰু আজি আমি দুখিত যে ভূপেন হাজৰিকাৰ চিনেমা আমাৰ হাতত নাই কিন্তু আমাৰ সৌভাগ্য যে আমি যেতিয়া সেই আৰ্টক্ৰাইভটো কৰোঁ তেতিয়া শকুন্তলা চিনেমাখন আমি পালোঁ কাৰণ তাৰ প্ৰডিউচাৰ আমি তেনেকৈ যোগাযোগ কৰি তেওঁৰ পৰা সেইখন চিনেমা লৈ সেইটো ডিজিটাইজো কৰা হৈছে শকুন্তলাখনে একমাত্ৰ ভূপেন্দাৰ চিনেমা যিটো আজি সংৰক্ষণ হৈ আছে সেই আৰ্কাইভত আৰু লগতে আমি মিউজিয়াম এটাও কৰিলোঁ মিউজিয়ামটো মানে হিষ্ট্ৰি অব এছামিছ চিনেমা আৰু তেনেকেই এতিয়াও আছে বুলি মই জানো আমি যদি চাবলৈ ইচ্ছা কৰোঁ যাব পাৰোঁ এটা অসমৰ সম্পদ হয় অসমীয়া চিনেমাৰ এটা অভিলেখাগাৰ আছে আমাৰ ইয়াত আৰু এটা সংগ্ৰহালয় আছে সেই দুয়োটাই কথাই হয়তো আমি বহুত কমেইহে জানো গতিকে শ্ৰোতাসকলে নিশ্চয় জানি পেলাই ভাল পাব আৰু যিসকল আগ্ৰহী তেখেতসকলে চাবলৈ ইচ্ছা কৰিলে আহিব পাৰে আমাৰ সময় সীমিত গতিকে শেষত সুধিছোঁ আপুনি ৰাজনীতিলৈ কেনেকৈ আহিল ক'লে কিন্তু মহিলাসকলে ৰাজনীতি কৰাৰ বিষয়ে আপুনি কি কয় অঁ ৰাজনীতিলৈ অহাটো মই যদিও পৰিৱেশটো আছিলে কিন্তু মই আহিছোঁ দুহেজাৰ দুই চনত এজ এ স্প'ক্স পাৰ্চন আমাৰ তেতিয়া ইনচাৰ্জ আছিলে কমল নাথ ডাঙৰীয়া তেখেত মধ্যপ্ৰদেশৰ অলপ চিফ মিনিষ্টাৰ আছিল তেখেত ইনচাৰ্জ আছিল আমাৰ তেতিয়া মোক তেখেতে ক'লে মোৰ শহুৰো তেতিয়া পলিটিক্সত আছিল তেখেতে ইলেকশ্যনো খেলিছিলে বাৰু আৰু ভাইচ প্ৰেচিডেণ্ট আছিলে এ পি চি চি আৰু ট্ৰেজাৰৰ আছিলে হয় প্ৰয়াত ফণী শৰ্মা তেতিয়া আমাৰ ঘৰত মই এটা মিটিং কৰাইছিলোঁ মিডিয়াক লৈ পেলাই তেতিয়া তেওঁ মোক কৈছিল তুমি পলিটিক্সত আহা মই ক'লোঁ ঠিক আছে মোৰ যিটো কাম মই মই যিহেতু মিডিয়াৰ মিডিয়াৰ ৰিলেটেড যদি মোক কিবা কাম দিয়ে মই কৰিব পাৰিম তেতিয়া মোক স্পক্স পাৰ্চন দিলে স্পক্স পাৰ্চন প্ৰথম মহিলা স্পৰ্কচ পাৰ্চনে পায় অসমৰ আমাৰ হেৰিত তেতিয়া সেইটো তেনেকেই মই আৰম্ভ কৰিলোঁ বিছ বছৰ আগতে হয় টু থাউজেণ্ড টুত পাৰ্চেণ্ট তাৰপিছতে মই ফিল্ম ফাইনেন্সত ইনভলভ হ'লোঁ ইলেকশ্যন খেলিবলৈ মই বহুত চেষ্টা কৰিলোঁ এটা সময়ত দুহেজাৰ নটো মই চেষ্টা কৰিলোঁ এম পি ইলেকশ্যন লখিমপুৰৰ পৰা কিন্তু সেইটো সময়তো মই টিকেটটো নাপালোঁ লখিমপুৰ তেতিয়া লৈছিলোঁ কাৰণ মোৰ মাহঁতৰ ঘৰ লখিমপুৰ মোৰ শহুৰৰ ঘৰো লখিমপুৰ আছিলে মোৰ মামাও লখিমপুৰৰ আছিলে গতিকে মোক ভাবিছিলে তাৰ মানুহখিনিয়ে মোক বিচাৰিছিলে সেই সময়ৰ এম এল এসকলেও বিচাৰিছিল কিন্তু কিবা কাৰণত সেইটো নহ'ল আমাৰ চৰকাৰ থাকোঁতে মই টিকেট নাপালোঁ অৱশ্যে এইটো এটা আক্ষেপ থাকি গ'ল কিন্তু দুহেজাৰ ষোল্লত পালোঁ কিন্তু সেই সময়ত মানুহে আঁকোৱালি নল'লে দুহেজাৰ ঊনৈছতো মই ইলেকশ্যন খেলিছিলোঁ এম পি ইলেকশ্যন গুৱাহাটীৰ পৰা তেতিয়াও মানে পৰাজয় বহন কৰিব লগা হ'ল কিন্তু এতিয়াও মই আছো দলত আছোঁ মই এজ এ ভাইচ প্ৰেছিডেণ্ট এতিয়া আছোঁ আৰু এজ এ চিনিয়ৰ স্পৰ্কছ পাৰ্চন কাম কৰি আছোঁ আৰু আপুনি ভাবে নে মহিলাসকল ৰাজনীতিলৈ অহাটো উচিত একেবাৰে দৰকাৰ কাৰণ মহিলাসকলৰ ডিচিশ্যনছ পলিচি যেতিয়া বনায় মহিলাসকলৰ বাবেও পলিচি বনায় কিন্তু যদি মহিলাসকলে তাত আগভাগ ল'ব নোৱাৰে তেওঁলোকৰ পুৰুষসকলে যদি মহিলাৰ কাৰণে পলিচিজ বনায় কেনেকৈ হ'ব মহিলাসকল থাকিব লাগিব তেওঁলোকৰ নিজৰ কাৰণে কি লাগে কি নালাগে গতিকে উইমেন শ্বুড বি পাৰ্ট অফ দ্য ডিচিশ্যন মেকিং প্ৰচেছ সেইটো খুবেই দৰকাৰ আপুনি লিখা মেলাও কৰিছিলে একেবাৰে চমুকৈ হয় মই মাজে মাজে আৰ্টিকলচ লিখোঁ কিছুমান ছ'চিয়েল ইছ্যুজ মোক বহুত চুই যায় তেতিয়া মই ভাবোঁ মই লিখিব লাগে বুলি কিমান মানুহে পঢ়ে নাজানো কিন্তু লিখিবলৈ মই ভাল পাওঁ কিন্তু বহুতে কয় মই আৰু লিখিব লাগে কিন্তু তেনেকৈ লিখা নহয় কিন্তু মই লিখি ভাল পাওঁ এতিয়া সমাজৰ কেনেকুৱা কথাই আপোনাক মনত খুব আনন্দ দিয়ে আৰু কেনেকুৱা কথাই খুব দুখ দিয়ে দুখ দিয়ে যেতিয়া দেখোঁ আমাৰ গুৱাহাটীখন বা অসমখন এতিয়াও বহুত পিছ পৰি আছোঁ আমি এতিয়া ফ্লাডৰে কথা আমি এতিয়াও বানপানীক লৈ ইমান বেছি কষ্ট ভুগিব লগা হৈছে পানীত ডুবি আছে সেইবোৰৰ কেতিয়াবা স্থায়ী সমাধান হ'বনে নহয় গুৱাহাটীখনৰ ৰাস্তা ঘাটৰ বা পানী ফ্লেছ ফ্লাডৰ সমাধান হ'বনে নহয় এইবিলাক ভাবি মোৰ বহুত দুখ লাগে কাৰণ আমি যেতিয়া বাহিৰত যাওঁ বেলেগ ঠাইলৈ যাওঁ কৰ্মী মানুহখিনি দেখিলে মানুহৰ যি কৰ্মৰ প্ৰতি নিজৰ দেশৰ প্ৰতি নিজৰ ঠাইৰ প্ৰতি যিটো ভাল পোৱা সেইটো কিন্তু মই আমাৰ ঠাইত কম দেখোঁ মানুহে যেতিয়া অফিচত যায় ভাবে অফিচত মই দৰমহাখিনি ল'বলৈ যাওঁ মই সকলোকে কোৱা নাই নহ'লে দেশখন চলি নাথাকিলেহেঁতেন কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহে কিন্তু সেনেকৈ কাম কৰিব লাগে যে মই মোৰ দেশৰ কাৰণে কাম কৰিছোঁ মই যদি অফিচত গৈছোঁ মই দৰমহাখিনি লৈছোঁ মই ভালকৈ কাম কৰিব লাগে সেইটো কৰাটো মই বিচাৰোঁ আৰু হয় আৰু আনন্দ দিয়েহে সৰু সৰু কথাত মই আনন্দ পাওঁ ফূৰ্তি লাগে সোণাৰু গছজোপা দেখিলোঁ ঢেৰ সোণালৰ ইয়ালৈ যেতিয়া আহোঁ ৰাধাচূড়া দেখি কিমান আজি কিন্তু মই দেখা নাপালোঁ শেষ হৈ গ'ল নেকি ৰাধাচূড়াখিনি দেখিলে ভাল লাগে আৰু আগতে আমাৰ গান্ধী বস্তি কষ্টুবা আশ্ৰমত মই আছিলোঁ সেই ৰাস্তাটো গোটেই সোণাৰো ফুল দি ভৰি পৰিছিল কিন্তু এতিয়া দেখিছোঁ তাত মানুহৰ গছ গছনিবোৰ কাটি পেলাই তাত দোকান পোহাৰ বেছি হৈছে গতিকে গুৱাহাটীখন আমাৰ চকুৰ আগতে কেনেকৈ চেঞ্জ হৈ গৈছে আগতে কেনেকুৱা আছিল এতিয়া কেনেকুৱা হ'ল সেইবোৰ দেখিও অলপমান দুখ লাগে আপোনাৰ সংসাৰৰ কথা নুসুধিলোঁ অঁ মোৰ দুজনী ছোৱালী ডাঙৰজনী ছোৱালী তাই হিন্দু কলেজত গ্ৰেজুৱেশ্যন কৰি ব্ৰুনেল ইউনিভাৰ্চিটি লাণ্ডনত এম এ কৰি তাই বিয়া হ'ল যোৱা বছৰ বিয়া হ'ল তাইৰ মোৰ জোঁৱাই শ্বিলঙত থাকে ঋষভ ফুকন আৰু মেঘনা তাই মোৰ ছোৱালীৰ নাম তাহাঁত শ্বিলঙত থাকে সৰুজনী ছোৱালী মোৰ তাই পঢ়ি আছে ইউ এছত তাই ল পঢ়ি আছে ইয়েল ল স্কুলত আচ্ছা তাই অহা বছৰ ওলাব হয় ভাল লাগিলে ববিতা শৰ্মা আপোনাৰ লগত কথা পাতি আপুনি বহুতখিনি কাম কৰিছে মোৰ শাহু মোৰ শহুৰ যেতিয়া জীয়াই আছিল তেখেত মোৰ হাজবেণ্ড মোৰ মোৰ মাও খুব যেতিয়া জীয়াই আছিলে তেখেতসকলৰ পৰা মই বহুত সহায় পাইছোঁ নহ'লে মই একো কৰিব নোৱাৰিলোঁহেঁতেন ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি এনেকুৱা ধৰণৰ ভৱিষ্যত মই বছৰত এটা ডকুমেণ্টেৰী মই কৰিম বুলিয়েই ঠিক কৰি লৈছোঁ আৰু ৰাজনীতিৰ ক্ষেত্ৰতো মই থাকিম বুলিয়ে ভাবিছোঁ কাৰণ কাম কৰা মোৰ ইচ্ছা আছে অশেষ ধন্যবাদ আৰু আপোনাৰ যিখিনি ভৱিষ্যতৰ পৰিকল্পনা আছে সেইখিনিও সফল ৰূপায়ণ হওক তাৰ বাবে শুভেচ্ছা জনাইছোঁ আৰু আজি আমাৰ ষ্টুডিঅ'লৈ ইমান কৰ্মব্যস্ততাৰ মাজতো ইমানখিনি সময় দিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ আৰু আজিলৈ বুলনি ইমানতে সামৰিছোঁ ময়ো ধন্যবাদ জনাইছোঁ মোক আজি ইয়ালৈ মাতি অনাৰ কাৰণে আৰু এইখিনি সুযোগ দিয়াৰ কাৰণে আপোনাৰ লগত কথা পাতিবলৈ অশেষ ধন্যবাদ ধন্যবাদ